নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান আপোনালোকক দেখাব বিচাৰিছোঁ আমাৰ গহপুৰৰ ছয়দুৱাৰ কলেজৰ ওচৰতে আমাৰ যিটো নতুন ডিয়ামৰ শাখা গঢ় লৈ উঠিছে, আজি তাৰ শুভাৰম্ভণি হৈছে। গতিকে আপোনালোকক মই তাৰে অলপ ভিতৰচোৱা দেখাব বিচাৰিছোঁ। ডিয়ামু চিল্ক হাউচ গহপুৰলৈ আপোনালোকৰ হৈ গৈছে, গতিকে আপোনালোকে গহপুৰবাসীয়ে আমাৰ ডিয়ামু চিল্ক হাউচলৈ সকলোৱে আহিব পাৰিব। আমি আগবাঢ়িছোঁ ডিয়ামু চিল্ক হাউচ গহপুৰ ব্ৰাঞ্চ অপেনিঙৰ কাৰণে, আৰু ডিয়ামু চিল্ক হাউচ গহপুৰ ব্ৰাঞ্চ অপেনিং কৰিবৰ কাৰণে কেক কাটিবৰ কাৰণে আৰু আমাৰ গহপুৰ শাখাটো তনুশ্ৰী হাজৰিকা বাইদেউৰ সহযোগত হ'ব। গতিকে তনুশ্ৰী বাইদেউৱে ধুনীয়াকৈ আজি ডিয়ামুৰ কেক কাটিব। ডিয়ামু যিহেতু নতুন শুভাৰম্ভণি হৈছে, গতিকে আপোনালোকে সকলোৱে ডিয়ামু শাখালৈ আহিব বুলি আশা কৰিছোঁ, আৰু লগতে আপোনালোকে আশীৰ্বাদ কৰিব যাতে ডিয়ামুৰ শাখাটো ভালদৰে আপোনালোকৰ আশীৰ্বাদ ক্ৰমে গহপুৰত চলি থাকে আৰু সকলোৱে আহিব। নতুন নতুন কালেকশ্যন ডিয়ামুৰ ইয়াতে আপোনালোকে পাব, আৰু ফোন নাম্বাৰটো আমাৰ পৰা আপোনালোকে লৈ ল'ব পাৰিব। ধন্যবাদ।